ফ্রেন্ডস, মোৰ নাম আতিকুল ইসলাম আৰু আপোনালোকে চাই আছে আপোনালোকৰ ইউটিউব চেনেল স্মার্ট সার্ভিস। ফ্রেন্ডস, পুনৰবাৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা খুব ধুনীয়া 2BHK হাউচ। আৰু এই ঘৰটো আছে আপোনাৰ বেলতলা অজন্তা পথত, আৰু ইয়াৰে ৰেণ্টটো ৰাখিছে আপোনাৰ সৰু ফেমিলিৰ কাৰণে 9000 আৰু ষ্টুডেণ্ট যদি দুজন থাকে 8500। খুব ধুনীয়া ঘৰ, এই ঘৰটো আজিয়ে বুক কৰিব পাৰে। ডিস্ক্ৰিপশ্যনত আমাৰ কণ্টেক্ট নম্বৰ আছে, আমাক ৰিং কৰিব পাৰে বা হোৱাটছআপ কৰিব পাৰে। আৰু ইয়াৰে লোকেশ্যনটো হ'ল আপোনাৰ অজন্তা পথ, ছাৰ্ভেৰ পৰা আপোনাৰ হাৰ্ডলি 200 মিটাৰ হ'ব, আৰু হাতীগাঁৱৰ পৰা আপোনাৰ 100 মিটাৰ। হাতীগাঁও মছজিদটো পাৰ কৰিকে আপোনালোকে ঘৰটো পাই যাব। আৰু এই ঘৰটো আছে আপোনাৰ ছেকেণ্ড ফ্ল'ৰত, দুটা বেডৰুম আছে, এটা টয়লেট আছে, এটা কিটচেন আছে। 4-wheeler পাৰ্কিং নহয়, 2-wheeler পাৰ্কিং হ'ব। ইলেক্ট্ৰিচিটি ইজ ভেৰি গুড কণ্ডিশ্যন। আৰু এই ঘৰটো আজিয়ে আপোনালোকে বুকিং কৰি ল'ব পাৰে। 24x7 ৰানিং ৱাটাৰ হ'ব, ইলেক্ট্ৰিচিটিটো ভাল। কমপ্লিট ভিডিঅ'টো চাই থাকক। আৰু আপোনালোকে যদি নতুনকৈ আমাৰ এই চেনেলটোত আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভিডিঅ'বোৰ ভাল পালে লাইক এটা কৰিব, আৰু যিমান পাৰে শ্বেয়াৰ কৰিব যাক প্ৰয়োজন তেনেকুৱা ভিডিঅ'ৰ। আজিলৈকে আহোঁ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে, অতি সোনকালে আপোনালোকৰ লগত দেখা হ'ব। ফ্ৰেণ্ডছ, এই ভিডিঅ'টোৰ মাধ্যমত আৰু এটা কথা ক'ব পাহৰি থাকিলোঁ, গুৱাহাটী চিটিত যদি আপোনালোকক ভাড়াঘৰ লাগে বা অনাৰসকলক কৈছোঁ, আপোনালোকৰ যদি গুৱাহাটী চিটিত ৰেণ্টেড হাউচ আছে, ডিস্ক্ৰিপশ্যনত আমাৰ কণ্টেক্ট নম্বৰ আছে, আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰে। আমি অতি কম সময়ৰ ভিতৰত আপোনালোকৰ ঘৰটো ভাড়া কৰাই দিম। তাৰ বিনিময়ত আপোনালোকে এটা স্পনচাৰশ্বিপ লওঁ, মিনিমাম হয়। চ' আমাৰ ইমেইল আছে, ইমেইলত যোগাযোগ কৰিব পাৰে বা আমাক ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰে, হোৱাটছআপো কৰিব পাৰে। ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। অ'কে, বাই বাই, শ্বাব্বা খেৰ, খুদা হাফিজ, গুড নাইট।